Hello guys, welcome back to my YouTube channel again. I say Koron. Hi did first time move blog or blase. ये मैंने अमिता बहना वहाँ गुटका खाया तो गुटका लो बात है ये मुंह से सुपारी निकाल के बात कर रहे बाबा इसके मुंह में पैदाशी सुपारी है ये तोतला है बाबा लो अरे আমি ফটো খাওঁ সবে খায় তো এতিয়া আমি যাম আম খাবলৈ মানে সেইটো চাই থাকক তো গাইজ তাৰ লগ কি মজা লাগিছে মানে আমাৰ ঘৰৰ ফালে এনেকুৱা ভিউ আৰু কি কৈছিলি তই আকৌ ক কি কৈছিলি তই 50 बार बोल रहे हैं पढ़ने निकले वाले छात्रों को राजनीति से दूर रहना चाहिए हैं? अबे पढ़ाई लिखाई में ध्यान लगाओ आईएएस बनो टेंगा आम खाবলৈ গৈ আছো তো গাইজ আমি এতিয়া গৈ আছো আম খাবলৈ এইফালে আম চাওক তো গাইজ চাওক মোক ইউটিউবাৰ বুলি ঠাট্টা দিছে একো নাই কেছ নাই সময়ত ময়ো দেখাই দিম সিহঁতৰ পাৱাৰ ক'ব লাগিব যেতিয়া গাইজ চাওক এই দিব্যা বান্দৰ উঠ তো আমজোপা চাওক গাইজ লমে লাগি আছে পুৰা মজা লাগিছে গাইজ চাওক ভিউটো জঘন্যকেইটা এইকেইটা पेंटू जूम कर रहा গাইজ ফটা পেণ্টটো এইটো চাওক গাইজ ইমান ডাঙৰ ধুন্দা বিষ আছে ৰাতি বেছি কোৱা হ'ল নেকি বেছি হৈ গৈছে ন ঠিকে আছে ভৰিটো বিষ বোলে ৰাতি বেছিকৈ কৈছে আৰু ল'ৰাই হ'বই আৰু সেই বুলি নাভাবিব আকৌ ৰাতি অংকটো বেছিকৈ কৈছে না মালটো বেছিকৈ খাইছে वाह क्या एक्टिंग कर रहा है वाह क्या एक्टिंग कर তো গাইজ এইফালে আমাৰ ভুৱন কিবা এটা কৈ দিয়া থেংক ইউ ভাল লাগে এনেকৈ ক'লে কিবা এটা কৈ দিয়া তই কেলৈ নকওঁ তই মোচন ভাল নহ'লেও ক'ব লাগিব তই মোচন ভাল নহ'লেও ক'ব লাগিব তো গাইজ মৰুৱা বান্দৰটো সেই ওপৰত পালেগৈ ঐ এইফালে হাই এটা চিঞৰি দে এই মৰুৱা বান্দৰ জুম কৰিছোঁ তই চিঞৰি দে মুঠতে অঁ মাৰ আম চাওক এইফালে বহুত আম কি ধুনীয়া আম এবাৰ খাই চাওক আমি খাই আছোঁ গাইজ মিঠাও নহয় টেঙাও নহয় গাইজ পুৰা মজা এইটো ওচৰতে পৰিছে So guys oi boy guys itu sah di apa am খাবলৈ আহিছে itu sah গাঁৱৰ আপোনালোকৰ গাঁৱত ৰাক্ষস চবতকৈ ৰাক্ষস এটা ৰকমটো চাওক এইটো মেইন কেলা झोल खाएगा खाले झोल खाले हेलो गाइस क्या আমি আম খাই গৈছে ভালে বলে ভালে আমি এতিয়া আম খাই দোকানলৈ আহি আছোঁ গুটকা খাবলৈ এইফালে এতিয়া আমাৰ পাৱে বাইক চলাই আছে হয় আম খাই কেনেকুৱা লাগিছে মজা লাগিছে মজা লাগিছে ৰে হে
বুঢ়া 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 কি খবৰ বুঢ়া আচ্ছা আচ্ছা মোবাইলটোলৈ চাই দিয়াচোন এনেকৈ হাই এটা দি দে হাই এটা দি দেচোন মোবাইলটো কেনেকৈ দি দে দি দেচোন অঁ বাই বাই অঁ এতিয়া দোকানলৈ আহক আহক দোকানলৈ এই দোকান দোকান আমাৰ চাচা এতিয়া দোকানত বস্তু দিব 10 रुपया शिखर गाइस 10 रुपया शिखर का होना हाँ या गियर तो लगाबले बेया अलप এনেকি ইমে জানে লগাব মও লগাব জানো অলপ পেকেটা কৰি অলপ ভালকৈ হিচিব লাগিব কৈ দিব